কেনেকৈ জালত পৰিল বিশ্বজিৎ হাজৰিকাৰ অপহৰণকাৰী কেনেকৈ আগবাঢ়িছিল আৰক্ষীৰ তদন্ত ইনভেষ্টিগেচনৰ এ টু জেড চাৰি মাহৰ পিছত পোহৰলৈ আহিল বিগত বৰ্ষৰ ন অক্টোবৰত অপহৰণ হোৱা বিশ্বজিৎ হাজৰিকাৰ মৃতদেহ সেই কথা কেইবাবাৰো দিশপুৰ আৰক্ষীক অৱগত কৰিছিল বিশ্বজিতৰ পিতৃ মাতৃয়ে কিন্তু এই সকলোবোৰ তথ্য দিশপুৰ আৰক্ষীৰ হাতত থকাৰ পাছতো বিগত চাৰিটা মাহে তিল মানো তদন্ত নকৰিলে দিশপুৰ আৰক্ষীয়ে পুনৰবাৰ দুৰ্ভগীয়া পিতৃ মাতৃয়ে বিশ্বজিতৰ অপহৰণক লৈ সাক্ষাৎ কৰিলে আৰক্ষী আয়ুক্ত দিগন্ত বৰা আয়ুক্তগৰাকীয়ে ঘটনাৰ গুৰুত্ব বুজি তদন্তৰ দায়িত্ব দিলে ক্ৰাইম ব্ৰাঞ্চক গুৱাহাটীৰ অপৰাধ শাখাই প্ৰথমে গুৱাহাটীৰ আশে পাশে অক্টোবৰ নৱেম্বৰত উদ্ধাৰ হোৱা মৃতদেহৰ তথ্য সংগ্ৰহ কৰিলে সেইমৰ্মে আৰক্ষী চকীৰ পৰা খবৰ আহিছিল মৃতদেহ উদ্ধাৰ হোৱাৰ নেলি আৰক্ষী চকীৰ যাৱতীয় তথ্য পাতি সংগ্ৰহ কৰি আৰক্ষী নিশ্চিত হৈছিল যে যোৱা এক নৱেম্বৰত কিলিং নদীত উদ্ধাৰ হোৱা মৃতদেহটো বিশ্বজিৎ হাজৰিকাৰ বুলি কিন্তু ইয়াৰ পিছত অপহৰণকাৰীৰ সন্ধান উলিয়াবলৈ আৰক্ষীৰ হাতত কোনো সমল নাছিল কেৱল বিশ্বজিতক আবদ্ধ কৰি ৰখা ভিডিঅ' আছিল আৰক্ষীৰ হাতত যি ভিডিঅ'ত দেখা গৈছিল বিশ্বজিতক আবদ্ধ কৰি ৰখা ঘৰৰ দেৱালৰ টাইলছ কিলিং নদীত বিশ্বজিতৰ মৃতদেহ উদ্ধাৰ হোৱাটো নিশ্চিত হোৱাৰ পিছত অপৰাধ শাখাৰ দলে উক্ত এলেকাটোৰ আশে পাশে থকা ঘৰসমূহত লগোৱা টাইলছ পৰীক্ষা কৰাত নামি পৰে মৃতদেহ উদ্ধাৰ হোৱা স্থানৰ দাঁতি আমগুৰিত থকা প্ৰণৱ ৰংহাং নামৰ হত্যাকাৰীজনৰ নতুনকৈ নিৰ্মাণ কৰা বাথৰুমত আবদ্ধ কৰি ৰখা হৈছিল বিশ্বজিতক গতিকে টাইলছৰ সন্ধান কৰি কম জনবসতিপূৰ্ণ উক্ত এলেকাটোৰ প্ৰণৱ ৰংহাঙৰ ঘৰটো প্ৰথমে চিনাক্ত কৰে আৰক্ষীয়ে বিশ্বজিতক আবদ্ধ কৰি ৰখা ভিডিঅ'ত দেখা টাইলছ আৰু প্ৰণৱ ৰংহাঙৰ বাথৰুমৰ টাইলছ একে হোৱাত আৰক্ষী নিশ্চিত হয় যে সেই স্থানতে বিশ্বজিতক আবদ্ধ কৰি ৰখা হৈছিল ইয়াৰ পিছত প্ৰণৱ ৰংহাঙৰ তথ্য সংগ্ৰহ কৰি মোবাইল ফোনৰ চি ডি আৰ অৱস্থান আদি বিশ্লেষণ কৰি তদন্তকাৰী আৰক্ষীয়ে এই অপহৰণ কাণ্ডৰ এক তথ্য পোহৰলৈ আনে ইয়াৰ লগে লগে গ্ৰেপ্তাৰ কৰা হয় প্ৰণৱ ৰংহাঙক গ্ৰেপ্তাৰৰ পিছত কম সময়তে আৰক্ষীয়ে অজয় কলিতাসহ আটাইকেইজন অভিযুক্তক অনায়াসে চিনাক্ত কৰি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় প্ৰণৱ ৰংহাং বুলি সেই ব্যক্তিজনক আমাৰ পুলিচে ডিটেইন কৰিলে আৰু প্ৰণৱ ৰংহাঙৰ ডিটেইন কৰাৰ পিছৰ পৰাই গোটেই ঘটনাটো এফালৰ পৰা ওলাই গ'ল কেনেকৈ এটা সংঘটিত হৈছিলে গতিকে নাম হ'ল অজয় কলিতা অজয় কলিতাৰ বয়স 30 বছৰ তেওঁ পাঞ্জাবাৰীত ঘৰ তেওঁ গ্ৰেজুৱেট আৰু ৰেডিঅ'লজিৰ তেওঁ ডিপ্ল'মা হ'ল অজয় কলিতাই এটা প্লেন কৰিলে যে সহজতে পইচা কেনেকৈ ঘটিব পাৰি তাৰ অলপ পইচাৰ দৰকাৰ হৈছিলে বুলি কৈছে আমাৰ ইণ্টাৰগ্ৰেশ্যনত তেওঁলোকে প্ৰথম অজয় কলিতাই গৈ প্ৰণৱ ৰংহাঙৰ লগত ডিছকাছ কৰিলে যে আমি কাৰোবাক কিডনেপ কৰি পইচা ডিমাণ্ড কৰোঁ ইণ্টাৰনেটৰ যুগত কিয় নাপায় মই এনেকৈ কোৱাইছোঁ আজি ডাঙৰ মানুহ ল'ৰা হ'লে পালেহেঁতেন আমি সৰু মানুহ আমি নিথৰুৱা হৈ গ'লোঁ আমাকে মাক বুলি কৈ আমি এতিয়া কি কৰিম ক'বলৈ ভাষা নাই কান্দি কান্দি মই কথা ক'ব নোৱাৰা হৈছোঁ অপহৰণকাণ্ডৰ মাষ্টাৰ মাইণ্ড অজয় কলিতা আছিল বিশ্বজিতৰ বন্ধু একেলগে পঢ়িছিল স্কুলত পূৰ্বে বিশ্বজিতৰ সন্মুখৰ ঘৰত পিতৃ মাতৃৰ সৈতে আছিল অজয় কলিতা কিন্তু সৰুৰে পৰাই বস্তু বিচাৰি পিতৃ মাতৃক কৰি আহিছিল হাৰাশাস্তি অৱশেষত অজয়ৰ বাবেই পিতৃ মাতৃয়ে সম্পত্তি বিক্ৰী কৰি পাঞ্জাবাৰীৰ ভাড়াঘৰত আশ্ৰয় ল'ব লগা হৈছিল সৰুৰে বন্ধুৱে যে এদিন কাল হ'ব সেয়া সপোনতো ভবা নাছিল বিশ্বজিতৰ পিতৃ মাতৃয়ে ববিতা গগৈ ৰিপৰ্ট ভিজন প্ৰাগ